নমস্কার, টাইমেটো দৰ্শকলৈ লৈ আহিছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু ৰাজ্যত এতিয়া নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে গৰম হৈ পৰিছে নিৰ্বাচনী বতাহ। আৰু দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছ কৰ্মীয়ে লণ্ড বন্ধ কৰিলে ৰাজীৱ ভৱন আৰু জ্বলাই দিলে দলীয় পতাকা। আৰু এই ঘটনা সংঘটিত হৈছে পূব বিলাসীপাৰাৰ লক্ষীগঞ্জত সংঘটিত হৈছে এই ঘটনা। পূব বিলাসীপাৰা সমষ্টি AIUDFক এৰি দিয়াক লৈ কংগ্ৰেছ কৰ্মীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। কোনো কাৰণতে পূব বিলাসীপাৰা সমষ্টি AIUDFক এৰি দিয়া নহ'ব, এই হুংকাৰ প্ৰদান কৰিছে কংগ্ৰেছৰ তৃণমূল কৰ্মীয়ে। বদ্ৰুদ্দিন আজমল মুৰ্দাবাদ ধনীও তৃণমূল কৰ্মী, কংগ্ৰেছৰ তৃণমূল কৰ্মীৰ বদ্ৰুদ্দিন আজমল মুৰ্দাবাদ ধনী। আমি দৃশ্য দেখুৱাইছো, ইয়াত দেখিবলৈ পাইছে কংগ্ৰেছ কৰ্মীয়ে লণ্ড বন্ধ কৰিলে ৰাজীৱ ভৱন আৰু জ্বলালে দলীয় পতাকা। এয়া দৃশ্য দেখিবলৈ পাইছে এনেদৰেই লক্ষীগঞ্জৰ ৰাজীৱ ভৱন কাৰ্যালয়ৰ ভাঙি পেলাইছে, চকী মেজ ভাঙি লগতে দলীয় পতাকা জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছ কৰ্মীয়ে। পূব বিলাসীপাৰা সমষ্টি AIUDFক এৰি দিয়াক লৈ এনেদৰে ক্ষুব্ধ হৈ পৰিছে তৃণমূল কৰ্মী। আমি প্ৰতিবাদ কৰিলোঁ লক্ষ্য মণ্ডল কমিটি, কালিৰ পৰা প্ৰতিবাদ হৈ আছে। আমি গম পাইছোঁ যে 27 নং বিলাসীপাৰা পূব সমষ্টি UDFক এৰি দিয়া হৈছে, তাৰ কাৰণে প্ৰতিবাদ কৰি আছোঁ। আমাক এইটো ছিট কংগ্ৰেছক লাগিবই, এইটো কংগ্ৰেছৰ ভেটি ছিট, কংগ্ৰেছ এইবাৰ শিকিবই। আৰু যদি আমাৰ কথা নুশুনে, আমাৰ ৰাইজৰ কথা নুশুনে, তেনেহ'লে আমি কালিৰ পৰা আকৌ বৃহৎ পৰিমাণে প্ৰতিবাদ কৰিম আৰু কোনো নেতাক ইয়াৰ সমাৱন নিদিম। আৰু সেইটো গোটেই ষড়যন্ত্ৰ কৰিছে অদাদাৰী চৌধাৰী, তেওঁৰ দালালি আমাৰ পূব সমষ্টিত নচলিব। তেওঁৰ সমষ্টিত তেওঁ দালালি কৰে, কি কৰে কৰি থাকক। আমি ভাঙি দিলোঁ, চুৰমাৰ কৰিলোঁ, সমষ্টি না থাকলে আমি মণ্ডল কংগ্ৰেছ কমিটি কি করো, আমি অফিস কি করো, আমি জিয়াই থাকি কি করিম, আমি তেজ দেম। কংগ্রেসের নামে দালাল কিনি আজকাল সাথে মুখ।